পিছত এডিআরি এটা অরেলো আছে এটা পোস্টৰ বিপৰীতে দুজন পাস কৰিব গটিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে স্কিলো আছে গটিকে গুটে প্ৰক্ৰিয়াটো কৰোতে কৰোতে আমি 10 মে লৈকে লৈ যাব খুজিছো যাতে তেওঁলোকে অহা 7 দিন 10 দিনৰ ভিতৰত এনসার কিউ চাব পাৰিব আৰু পিছত নিজৰ OMR শীটখন তেওঁলোকে ডাউনলোড কৰাৰ যেটো সুবিধা সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব ইয়াৰি আমি কৈছো না 10 মেত আমি নিযুক্তি দিম তাৰ আগত আমি নকৰোৱে আমাৰ প্ল্যানিংটোৱে হল যে 10 মেত আমি 35,000 চাকৰি আমি দিম এডুকেশন ডিপাৰ্টমেন্ট পুলিচ গটিকে এডিআৰ ইয়াৰ পিছত এডিআৰ এটা অৰেলো আছে এটা পোষ্টৰ বিপৰীতে দুজন পাস কৰিব গটিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে স্কিলো আছে গটিকে গুটে প্ৰক্ৰিয়াটো কৰোতে কৰোতে আমি 10 মে লৈকে লৈ যাব খুজিছো যাতে 10 মেত গৰ্মেন্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35,000 আৰু চাকৰি দিব পাৰোঁ আৰু প্ৰতিশ্ৰুতি মতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম আৰু আমি চেষ্টা কৰিম যাতে ফেব্ৰুৱাৰী মাহত আমি দুইটা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰোঁ আগতে উল্লেখ কৰা হৈছে যে যিসকলে পৰীক্ষা দি আছে তেওঁলোকে অহা 7 দিন 10 দিনৰ ভিতৰত এনসার কিউ চাব পাৰিব খন তেওঁলোকে ডাউনলোড কৰাৰ যেটো সুবিধা সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব এখিনি আছিলে ইয়াৰি আমি কৈছো না 10 মেত আমি নিযুক্তি দিম তাৰ আগত আমি নকৰোৱে আমাৰ প্ল্যানিংটোৱে হল যে 10 মেত আমি 35,000 চাকৰি আমি দিম এডুকেশন ডিপাৰ্টমেন্ট পুলিচ গটিকে এডিআৰ ইয়াৰ পিছত এডিআৰ এটা অৰেলো আছে এটা পোষ্টৰ বিপৰীতে দুজন পাছ কৰিব গটিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে স্কিলো আছে গটিকে গুটে প্ৰক্ৰিয়াটো কৰোতে কৰোতে আমি 10 মে লৈকে লৈ যাব খুজিছো যাতে 10 মেত গৰ্মেন্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35,000 আৰু চাকৰি দিব পাৰোঁ আৰু প্ৰতিশ্ৰুতি মতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম নতুন